Narayana. Devi. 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 Devi, Devi. Oh, kiba khatu dekhwa ji bikhari tomor. Oh Devi, kiba khatu dekhwa ji bikhari tomor. Pise বৈকুণ্ঠলৈ আহিলে লক্ষ্মী আৰু নাৰায়ণৰ যুগল চৰণ দৰ্শন হয়, কিন্তু আজি তাৰ পৰাহে বঞ্চিত নহ'বলগীয়া হ'ল। আপুনি ঠিকেই ভাবিছে দেৱৰ্ষী। আজি প্ৰথম এই বৈকুণ্ঠপুৰী প্ৰভুবিহীন, কোনোদিনে তেওঁ মোক লগত নিনিয়াকৈ নাথাকে। আজিহে তাৰ ব্যতিক্ৰম হ'ল। প্ৰলয়। অ দেৱী, মহাপ্ৰলয়। মহাপ্ৰলয়। দেৱী মহাপ্ৰলয়। আৰু কিছুদিনতে দেখিবা এই পৃথিৱী মহাপ্ৰলয়ত পৰি একেবাৰে পানীৰ তলত ডুবি পৰিব। চাৰিওফালে কেৱল পানীয়ে পানী, পানীয়েহে পানী থাকিব দেৱী। চাৰিওফালে পানী পানী। কোটা দেৱৰ্ষী, মই চোন একো গমকে পোৱা নাই। আপুনি ক'ৰবাত প্ৰভুক লগ পাইছিল নেকি? কওকচোন দেৱৰ্ষী, ক'ত লগ পালে তেওঁ? প্ৰভু, তাকেইতো ক'বলৈ আহিছিলোঁ দেৱী। ব্যক্ত কৰক। তাকেইতো ক'বলৈ আহিছোঁ ৰ'বা। দেৱৰ্ষী, এইফালে আহা। দেৱৰ্ষী, গৈছিলোঁ মই কৈলাশলৈ। অঁ দেৱী, গৈছিলোঁ মই কৈলাশলৈ। তাত কাক দেখিলোঁ জানা জানো? কাক দেৱৰ্ষী? ব্ৰহ্মা, বিষ্ণু, ৰুদ্ৰ, তিনিও একেবাৰে গুপ্ত আলোচনাতেই মগ্ন নহয়। অঁ দেৱী, গুপ্ত আলোচনাতেই মগ্ন। আৰু কাক দেখিলোঁ জানা? কাক দেৱৰ্ষী? ব্ৰহ্মাৰ কন্যা সৰস্বতী আকৌ। অঁ দেৱী, ব্ৰহ্মাৰ কন্যা সৰস্বতী আৰু ৰুদ্ৰৰ বাচ্চা পাৰ্বতীও সেই আলোচনাতে ভাগ লৈছে নহয়। মহাপ্ৰলয় হ'লে কোনে কি দায়িত্ব পালন কৰিব তাক চাগে ভাগ বতৰা কৰি শেষেই কৰি পেলালে দেৱী। মই আকৌ মনতে ভাবিলোঁ বিষ্ণুনো তোমাক লগত কিয় বা নানিলে। দেৱৰ্ষী, এই কথা সঁচা জানো? নাৰায়ণ, সঁচা মিছা দেখিবা দেৱী। অঁ দেৱী, সঁচা মিছা দেখিবা। তাতকৈ পোৱাৰ লগে লগে ভোলানাথে মোক একেবাৰে টুটকীয়া বুলি টিকিং কৰিলে দেৱী। অঁ দেৱী, টুটকীয়া বুলি টিকিং কৰিলে। মই আৰু তাত এখনতে কোনোলৈ পোনে পোনে আহি বৈকুণ্ঠপুৰী পালোহি দেৱী। পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব। অঁ দেৱী, পৃথিৱী ধ্বংস হ'ব। অঁ দেৱী, ইয়াৰ আলোচনা চলিছে গোপনে। গুপ্ত আলোচনাত যদি শিৱৰ ভাৰ্যা পাৰ্বতী, ব্ৰহ্মাৰ কন্যা সৰস্বতীও থাকিব পাৰে, তেন্তে মই কিয় প্ৰতাৰিত হলো যে মই সেই আলোচনাতে ভাগ ল'ব নোৱাৰিলো? কওক দেৱৰ্ষী, এতিয়া মোৰ কৰ্তব্য কি? মই ভীষণভাৱে অপমানিত হৈছো। নাৰায়ণ, ধৈৰ্য ধৰা। অধৈৰ্য নহবা। তাতোতকৈ ডাঙৰ কথাটো তুমি নাজানাই দেৱী। অঁ, তাতোতকৈ ডাঙৰ কথাটো কি জানা?
দেৱৰ্ষী ব্যক্ত কৰক দেৱৰ্ষী এই পৃথিৱীত যিমানবোৰ বেদশাস্ত্ৰ আছে বেদশাস্ত্ৰ যিমানবোৰ বেদশাস্ত্ৰ আছে সকলোবোৰ সংগ কৰি ৰাখিবলৈ আদেশ দিছে মোক তোমাক মোক যিমানবোৰ বেদশাস্ত্ৰ আছে সকলোবোৰ সংগ কৰি ৰাখি মোক দেৱৰ্ষী দেৱৰ্ষী দেৱী সংগটো ঠিকেই ভাবিছা সমস্ত দায়িত্ব তোমাকে অৰ্পণ কৰিছে সঁচা কিন্তু নহয় দেৱৰ্ষী সৰস্বতী নাৰায়ণ আৰু শুনা যিমানবোৰ জীৱ জন্তু আছে জীৱ-জন্তু যিমানবোৰ জীৱ জন্তু আছে সকলোবোৰ সংগ কৰি ৰাখিবলৈ দিলে জীৱ-জন্তুবোৰৰ দায়িত্ব নিশ্চয় মোৰ ওপৰতে কৰিছে অৰ্পণ নহয় জানো দেৱৰ্ষী তোমাক জীৱ জন্তুৰ দায়িত্ব প্ৰভু বিষ্ণু দায়িত্ব মোক দেৱৰ্ষী নাৰায়ণ মোক দেৱৰ্ষী মোক যিমানবোৰ জীৱ জন্তু আছে সমস্ত দায়িত্ব দিছে দেৱৰ্ষী পাছতে গম বাৰু দিয়া দেৱৰ্ষী যিমানবোৰ জীৱ জন্তু আছে সকলোবোৰ সংগ কৰি ৰাখিবলৈ দিলে পাৰ্বতী দেৱী তুমিতো নাজানা এইবোৰ উত্থাপন কৰি ফুৰাৰ বাবে সকলোৱে মোক দুটকীয়া নাৰদ বুলি দেৱী সেই আলোচনাত যদি তুমি থাকিলাহেঁতেন সেই আলোচনাত তুমি থকা হ'লে সেই আনন্দৰে ভাগ ল'ব পাৰিলা ভাগ ল'ব পাৰা নুশুনাবা আৰু তেনেবোৰ মোক গুপ্ত কাহিনী কিয় আজি প্ৰভু এইবোৰ কথা মোৰ পৰা গোপনে ৰাখিছে মই কেতিয়াও পত্নী নহয় নাৰী হাস্যময়ী নাৰী লাস্যময়ী সময়তে নাৰীয়ে ধাৰণ কৰিব পাৰে অভিষেকে কি প্ৰভু সৃষ্টি ৰক্ষা কৰিব পাৰিব মই ইয়াৰ ভীষণ প্ৰতিশোধ নাৰায়ণ নাজানো দেৱী নাজানো কাৰণ বিষ্ণু তোমাক প্ৰত্যাখ্যান কৰি কৰি গুপুতে সৃষ্টিত কিয় নতুন পাতনি মেলিব খুজিছে সেই সৃষ্টিৰ পাতনিক মই নিমিষতে ৰুদ্ধ কৰি দিম বিষ্ণুই পূজক লক্ষ্মীক অৱহেলা কৰাৰ প্ৰতিফল কিমান ভীষণ চাই থাকিব দেৱৰ্ষী আপোনাৰ সাক্ষাততে আপোনাকে আজি সাক্ষী কৰি দেৱী মই এক মহা প্ৰলয়কাৰী দৈত্য স্বজন কৰি বিষ্ণুৱে নতুনকৈ সৃষ্টিৰ অংকুৰণ কৰিব খুজিছে ইয়াক মই ধূলিৰ লগত উৰুৱাই দিম চোৱা স্বৰ্গৰ দেৱতা চোৱা মৰ্ত্যৰ মানৱ চাই যোৱা পাতালৰ নাৰীয়ে কি ভীষণ প্ৰতিশোধ ল'ব পাৰে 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 দেৱী মই তোমাক কাম কৰিছো মই তোমাৰ লগত ধেমালিহে কৰিছিলো দেৱী দেৱী তুমি এনেকৈ নকৰিবা দেৱী দেৱী কিয়
মহাপুলে মহাপুকৰ আগত তই মহাপুৰ সৃষ্টি নকৰি পাৰিবি নহ'লে তুমি আৰু মই কি কৰিলো দেৱী তুমি আৰু মই তলত খহি পৰিম দেৱী দেৱী মই তলত খহি পৰিম মই এবাৰ যি কামলৈ মনস্থ কৰিছো ইয়াৰ পৰা কেতিয়াও নহবিচলিত দেৱী মই তোমাক চাব কৰিছো দেৱী মই তোমাক কৰিছো নাৰী ছেদি নাৰী সিংহা পৰায়ণ বিষ্ণুৰ সৃষ্টি ধ্বংস হ'বই লাগিব মহাপ্ৰলয়কাৰী দৈত্যৰ সৃষ্টি হ'বই কেনেকৈ এই পাতি হ'ব প্ৰভু বিষ্ণুৰ সৃষ্টি ধ্বংসৰ ঠাইক মহান অস্ত্ৰ সৃষ্টি হওক আকাশ লংঘা দৈত্য সৃষ্টি হওক বুলি